অস্বাভাৱিক হাৰত শুকাই পৰিছে নেকি ব্ৰহ্মপুত্ৰৰ জলস্তৰ? আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ অধীনৰ দিখৌমুখ অঞ্চলত, আৰু দিখৌমুখ অঞ্চলৰ কাষেদিয়ে বৈ গৈছে বিশাল ব্ৰহ্মপুত্ৰ। আৰু বিশেষকৈ এই অঞ্চলটো এক বানপীড়িত অঞ্চল বুলি জনা যায়, আৰু খৰালি হ'লেও ইয়াত কিন্তু ব্ৰহ্মপুত্ৰৰ জলস্তৰ পূৰ্বতে এনেদৰে কমি যোৱা পৰিলক্ষিত হোৱা নাছিল। মই সতীৰ্থক পোনপ্ৰথমে সেই দৃশ্যসমূহ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে এই মুহূৰ্তত আমি ব্ৰহ্মপুত্ৰৰ দাঁতি কাষত উপস্থিত আছোঁ, আৰু পূৰ্বতে দিখৌমুখ অঞ্চলৰ কাষেৰে বৈ যোৱা এই ব্ৰহ্মপুত্ৰৰ জলস্তৰ এনেদৰে কম হৈ যোৱা পৰিলক্ষিত হোৱা নাছিল। আৰু এই ঠাইডোখৰক কোৱা হয় ত্ৰিবেণী সংগম বুলি, কাৰণ ইয়াত দিখৌ, দৰিকা আৰু ব্ৰহ্মপুত্ৰ একেলগে মিলিত হৈছে। গতিকে এই অঞ্চলটোত পূৰ্বতে বানৰ যথেষ্ট প্ৰভাৱ আছিল, আৰু পূৰ্বৰ যদি পৰিসংখ্যাসমূহ আমি চাওঁ বা পূৰ্বৰ কথা যদি আমি কওঁ, তেনেহ'লে ব্ৰহ্মপুত্ৰৰ জলস্তৰ এইদৰে কমি যোৱা পৰিলক্ষিত কেতিয়াও হোৱা নাছিল। স্থানীয় ব্যক্তি আছে, মই তেওঁলোকৰ পৰা জানিব বিচাৰিম যে এইটো এটা অস্বাভাৱিক যেন লাগিছে যে দিখৌমুখত ব্ৰহ্মপুত্ৰৰ জলস্তৰ কমি যোৱাটো পূৰ্বতে এনে হোৱা দেখুওৱা নাছিল, আৰু দেখিবলৈ পোৱা গৈছে যে তেনেই কম পৰিসৰৰ ভিতৰত আহি ব্ৰহ্মপুত্ৰখন সীমাবদ্ধ হৈ পৰিছে। কি ক'ব, এয়া প্ৰকৃততে জলস্তৰ কমি গৈছে নেকি? এইটো আচলতে কি হয়, পানীৰ পৰিমাণটো লাহে লাহে বছৰ বছৰ ধৰি লাহে লাহে কমি হোৱা আমাৰো দৃষ্টিগোচৰ হৈছে। সাংখ্যিক হিচাপে নহ'লেও আমি দেখাটো মানে লাহে লাহে ব্ৰহ্মপুত্ৰ জলস্তৰটো কমি গৈছে। মানে এনেকুৱা হৈছে, হয়তো খুঁটিটো বদলিও হ'ব পাৰে, কিন্তু আমাৰ অভিজ্ঞতাৰ ফালৰ পৰা আমি দেখিছোঁ পানী আগতে এই নদীৰ জলস্তৰটো গড়ালৈকে পানীটো থাকে এই সময়ত, কিন্তু এতিয়াৰ সময়ত এতিয়া পানীৰ জলস্তৰটো একেবাৰে শুকাই যোৱা গৈছে। এই সময় এই আপোনালোকে হয়তো দেখিছে আমাৰ সন্মুখৰ যিটো যিখন নৈ খুঁটি বৈ গৈছে, ইয়াত এই ব্ৰহ্মপুত্ৰ খুঁটিটো ইয়াতে লগ লাগিছিল। এই ব্ৰহ্মপুত্ৰ খুঁটিটো এটা অংশত বন্ধ হৈ গৈছে, তাৰ বিপৰীতমুখে এটা গতি কৰিছে, আৰু ইয়াৰ পৰা মই ভাবিছোঁ এটা পানীৰ জলস্তৰটো লাহে লাহে কমি অহা আমাৰ অনুভৱ হৈছে। হয়, এইটো এটা ডাঙৰ কথা, অতি গুৰুত্বপূৰ্ণ বিষয় যে দিখৌমুখ অঞ্চলত, বিশেষকৈ ইয়াৰ দিখৌমুখ অঞ্চলৰ কাষেদিয়ে ব্ৰহ্মপুত্ৰ বৈ গৈছে, আৰু ইয়াত ব্ৰহ্মপুত্ৰৰ বানৰ তাণ্ডৱৰ কথা সকলোৱে জানে। আৰু যেতিয়া জলস্তৰ কমি গৈছে, নিশ্চয়কৈ এটা কথা আহিব যে ইয়াত শিশুৰ বিচৰণস্থলী বুলি কোৱা হয়, বহুকেইটা শিশু ইয়াত আছে, আৰু অন্যহাতে দি জলচৰ জীৱসমূহ বা জলজ উদ্ভিদসমূহলৈ বিপদ কঢ়িয়াই আনিব নেকি? পানী কমি গ'লে পানীত থকা জলজ জীৱ উদ্ভিদেই হওক প্ৰাণীৰ অসুবিধা হ'ব, এইটো এটা একদম স্বাভাৱিক কথা। আটাইতকৈ ডাঙৰ কথা, এই অংশত যদি পানীৰ পৰিমাণ কমি যায়, আপোনালোকে হয়তো জানে ইয়াত এইটো এটা শিশুৰ বিচৰণস্থলী, ইয়াত সাধাৰণতে বাৰিষা কালত 6-8 শিশু মানে স্বাভাৱিক আহাৰতে বিচৰণ কৰি থাকে। যদি পানীৰ পৰিমাণটো কমি যায়, সেই শিশুবোৰ ইয়াৰ পৰা আঁতৰি যাব লাগিব, বিশেষকৈ খাদ্য সংকটে দেখা দিব। আৰু তাতোতকৈ ডাঙৰ কথা হৈছে কৃষিজীৱী মানুহবোৰৰ, ইয়াত যিবোৰ ইয়াতে এই অঞ্চলৰ প্ৰায়বিলাক মানুহেই কৃষক, গতিকে খেতি এই খৰাং এনেকুৱা খৰাং বতৰটো আছেই, পানীৰ পৰিমাণ যদি কমি যায় তেতিয়াহ'লে কৃষিটো ইয়াৰ এটা প্ৰভাৱ পৰিব। হয়, ধন্যবাদ জনাইছোঁ। স্থানীয় ব্যক্তি আন এজন মোৰ সৈতে আছে, আপোনালোকে এই অঞ্চলতে বসবাস কৰে যিহেতু আপোনালোকে জানে বা ব্ৰহ্মপুত্ৰ আপোনালোকে ল'ৰালি কালৰ পৰাই দেখি আহিছে, যে এনেধৰণৰ পৰিস্থিতি পূৰ্বতে সংঘটিত হৈছিল নেকি? নাই নাই, আমাৰ মনত পৰাৰ পৰা আমি এনেকুৱা পৰিস্থিতি দেখা নাই। ক্ৰমান্বয়ে আমি যোৱা বছৰো দেখিছোঁ, কিন্তু যোৱা বছৰতকৈ এবাৰ জলস্তৰটো আৰু তললৈ যোৱা যেন দেখি অনুভৱ হৈছে। হয়, আৰু এটা কথা দেখা গৈছে, কৈছিল যে ব্ৰহ্মপুত্ৰৰ যিটো সুঁতি আছে, সেই সুঁতিটো এটা অংশত বন্ধ হৈ পৰিছে, গতিকে ইয়াৰ পিছৰ সময়খিনি, অনাগত যিখিনি সময় আছে, সেই সময়খিনি যেতিয়া বাৰিষা কাল আহিব, যে সন্মুখৰ যিখিনি আগলৈ যিখিনি গাঁও আছে, সেই গাঁওখিনিলৈ কিবা বিপদ আহিব পাৰে নেকি বাৰিষা? ডেফিনেটলি, যদি হেৰি হৈ যায়, এনেকৈ ব্লক হৈ যায়, ব্লক হৈ গ'লেতো পানীটো আহোঁতে এইটো উভতনি যাত্ৰাটো আৰম্ভ হ'ব, উভতনি হৈ বানপানী হোৱাৰ সম্ভাৱনাটো বেছি হৈ যায়। হয় হয়, ধন্যবাদ জনাইছোঁ। কি ক'ব বিচাৰে আপুনি, ব্ৰহ্মপুত্ৰৰ জলস্তৰ কমি গৈছে বিশেষকৈ দিখৌমুখ অঞ্চলত, কি ক'ব বিচাৰে আপুনি? আচলতে ব্ৰহ্মপুত্ৰৰ জলস্তৰটো কমি যোৱাৰ কাৰণটো হ'ল মানে পানীৰ যিটো পৰিমাণটো থাকিব লাগে আমাৰ মানে সেইটো ব্ৰহ্মপুত্ৰখন বাম হৈ গৈছে, মানে এইটো কাৰণে মানে অকণমান পানীটো কমি গৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।